সামাজিকভাবে আমি মূৰ দাঙি থিয় হ'ব নোৱাৰা হৈছোঁ। গতিকে এই গোটেইবিলাকৰ পৰা দৃষ্টিভংগীৰে লক্ষ্য ৰাখি আমি চৰকাৰলৈকে আহ্বান জনাইছোঁ, আমাক জনগোষ্ঠীয় পৰিচয়ৰে পৰিচয় পত্ৰ দিয়ক, আমাক মাইনৰিটিৰ পৰিচয় পত্ৰৰে নহয়, সংখ্যালঘুৰ পৰিচয় পত্ৰৰে একত্ৰীকৰণ নকৰি আমাক গৰীয়ামৰীয়া দেশী হিচাপে আমাক পৰিচয় পত্ৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে। এই ক্ষেত্ৰত বিজেপি চৰকাৰলৈ আমি আহ্বান জনাইছোঁ, আমি দাবী জনাইছোঁ। এই চাৰ্টিফিকেটখনৰ পৰা আমি আমাৰ পৰিচয় অংকত হ'ব, সেই পৰিচয় অংকত আমাৰ জনগোষ্ঠীকেইটাক আমি হ'ব নিদিওঁ। আমাৰ মানুহক আমাৰ অসমীয়া যিটো স্বাভিমান, অসমীয়াৰ যিটো স্বাভিমান, জনগোষ্ঠীয় যিটো স্বাভিমান, সেই স্বাভিমানেৰে অসমত জীয়াই থাকিব বিচাৰোঁ আমি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।